Bodoland University B.Ed এন্ট্ৰেন্সৰ বা M.Ed এন্ট্ৰেন্সৰ হবে এপ্লাই কেনেকৈ কৰিব স্টেপ বাই স্টেপ এই ভিডিঅ'টিত আপুনি জানিব পাৰিব জাস্ট ভিডিঅ'টি ভালকৈ চাব একদম গোটেই ডিটেইলছখিনি আপোনাক জনাই দিম ওকে নিজৰ মোবাইলতে কৰিব পাৰিব আৰু ফাইলবোৰ কেনেকৈ সাইজ কৰিব লাগে সেইবোৰ অলপ মানে গুৰুত্ব দিলে আপুনি গোটেইখিনি নিজে কৰিব পাৰিব ঠিক আছে আৰু ভালকৈ পঢ়ি থাকক আৰু যদি Bodoland ইউনিভাৰ্চিটিৰ কাৰণে প্ৰিপাৰেচন কৰি আছে আমাৰ এই ইবুকখন লৈ ল'ব ইয়াতে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰটো পাবই লগতে বহুত মানে 3000 প্লাছ বিভিন্ন গভৰ্ণমেণ্ট এক্সামত অহা MCQ পৰা পাই যাব syllabus wise ওকে তো বহুত ইম্পৰ্টেণ্ট হয় সেই কাৰণে লগতে আমাৰ এই টিচিং এপ্টিটিউডৰ কাৰণে এখন এই ইবুক আছে তো এইখনো বহুত ইম্পৰ্টেণ্ট ইয়াতেও 800 প্লাছ MCQ আছে যদি এইখন লয় আৰু টিচিং এপ্টিটিউডৰ কাৰণে আই থিংক আৰু চাব নালাগে ওকে তো এই দুখন লৈ ল'ব আপুনি Bodoland ইউনিভাৰ্চিটিৰ বহুত মানে হেল্পফুল হ'ব আৰু বহুত কুৱেশ্যন আপুনি এটেম্প কৰিব পাৰিব তো মানে তাৰপিছত কথাটো হ'ল যে কেনেকৈ বাই কৰিম এইটো বহুতে নাজানে যে PDF ফাইল হয় ইবুক মানে PDF ফাইল ইয়াতে ডেসক্ৰিপশ্যন লিংক দিয়া থাকিব তাতে পেমেন্ট কৰাৰ লগে লগে আপুনি পাই যাব গুগল ড্ৰাইভত বা ইমেইলত যাব আৰু যদি তেনেকুৱা প্ৰবলেম পায় তেনেহ'লে ইয়াতে WhatsApp নাম্বাৰ দিয়া আছে WhatsApp কৰিলে মই আপোনাক সেন্ড কৰি দিম তো এতিয়া আহো আমি কেনেকৈ এপ্লাই কৰিম Bodoland ইউনিভাৰ্চিটি B.Ed বাবে বা M.Ed বাবে তো প্ৰথম কথা হৈছে আমাৰ যেটো ডেসক্ৰিপশ্যন লিংকটো দি দিম বাৰু তাতে যাই কেনে ইয়াতে ক্লিক কৰিব যদি ক্লিক কৰিম তেতিয়া এনেকৈ এটা ইন্টাৰফেস আহি যাব ইয়াতে যেটো লিখা আছে যেটো ইয়াতে এতিয়ালৈকে আপডেট কৰা নাই চনটো তো তাতে ক্লিক কৰিম কিন্তু এটো হয় যেতিয়া এপ্লাই কৰিম তাতে মানে গম পাই যাব ইয়াতে ইউজাৰ আইডি আৰু পাসওয়ার্ড দিব দিছে ইউজাৰ আইডি যদি আপুনি আগতে বনাইছিলে তেনেহলে কিন্তু নহব নতুনকে এইবাৰ বনাব লাগিব আৰু পাসওয়ার্ডটো ওকে আপুনি এটা পাসওয়ার্ড বনাব লাগিব যেটো এতিয়ালৈকে বনোৱা নাই আমি তো সেই কাৰণে আমি ইয়াতে কি কৰিম এই যেটো তলত লিখা আছে ক্ৰিয়েট হিয়াৰ একাউন্ট বুলি ইয়াতে ক্লিক কৰিব লাগিব ইয়াতে যদি ক্লিক কৰো আমাৰ নতুন এটা একাউন্ট ক্ৰিয়েট হ'ব ওকে তো এতিয়া ইয়াতে ক্লিক কৰো এটা ক্লিক কৰাৰ পিছত এনেকৈ অলপ লোডিং হ'ব তো তাৰ পিছত ইয়াতে আপোনাৰ ডিটেইলছ খিনি দিব লাগিব একাউন্টৰ আপোনাৰ নেম এটা ফোন নাম্বাৰ ইমেইল আইডি তাৰ পিছত এটা ফটো আৰু সিগনেচাৰ ফটোস আৰু সিগনেচাৰটো আপোনাৰ 100 KB তলত হ'ব লাগিব ওকে এটা ফটোস যেটো এসুস লিখা আছে এসুস ফাইলত ক্লিক কৰি কেনে আপোনাৰ মোবাইলত লৈ যাব ফাইলত তাৰ পৰা ইয়াতে আপলোড কৰিব লাগিব ওকে তো এটা 100 KB থাকিব লাগিব 100 KB আৰু এই যেটো মানে আপোনাৰ হেৰি সিগনেচাৰ 100 KB এটা কেনেকৈ KB বনাব আপোনাৰ ফটো উঠালে বহুত হৈ যায় বাৰু হয় নাই তো সেই কাৰণে মোৰ এটা ভিডিও আছে এটা মানে তলত মানে ডেসক্ৰিপশ্যন দি দিম আৰু ওপৰ আই বাটন আহি আছে এটা ক্লিক কৰি আপুনি দেখিব পাৰিব কেনেকৈ আমি 100 KB কিন্তু উইদাউট মানে তোমাৰ কোৱালিটি নকমে কোৱালিটি হেনেকৈ থাকিব জাস্ট আপোনাৰ MB টো কমি যাব বা KB টো কমি যাব তো তাৰ পিছত ইয়াতে ক্ৰিয়েট যেটো একাউন্ট আছে এই ক্ৰিয়েট একাউন্টত ক্লিক কৰাৰ লগে লগে আপোনাৰ মেইলত এটা এনেকা OTP পঠাব মানে এনেকা মেইলটো চেক কৰিলে এটা লেখা আছে Bodoland University ইয়াতে ক্লিক কৰিব ইয়াতে যদি ক্লিক কৰা হয় ইয়াতে চাব আমাৰ ইয়াতে ষ্টৰলৈ স্ক্ৰল কৰিব তো ইয়াতে লিখা আছে আপোনাৰ পাসওয়ার্ড আৰু ইয়াতে এক্টিভেশন লিংক বুলি ওকে তো ইয়াতে পাসওয়ার্ডত যদি ক্লিক কৰা হয় যদি পাসওয়ার্ডৰ ইয়াতে মানে পাসওয়ার্ডটো ক্লিক কৰো দেন এটা কপি কৰি লব কাৰণ ইয়াতে কিবা মানে বেলেগ পাসওয়ার্ড থাকে আৰু ইয়াতে এক্টিভ নাও লিখা আছে ইয়াতে এক্টিভ কৰি বা এক্টিভত ক্লিক কৰি কেনে আপুনি ডাইৰেক্টলি সাইটত যাব পাৰে বা তাৰ আগৰ পৰাও যাব পাৰে এটা লিখা আছে গো টু লগইন মানে এতিয়া লগইন কৰিব লাগিব ওকে এটা চাও লগইনটো মানে এটা ক্লিক কৰো তে লগইনৰ ক্লিক কৰাৰ লগে লগে আমাৰ এটা বেলেগ এটা ইন্টাৰফেস আহি যাব এটা চাও আকৌ মানে সেই যেটো প্ৰথমতে আহিছিল তো ইয়াতে আহি যাব কাৰণ ইয়াতে জাস্ট আমাৰ হেৰিটো হল ৰেজিষ্ট্ৰেচনটো হল তো সেই কাৰণে ইয়াতে আমাৰ এডমিশনত আকৌ ক্লিক কৰিব লাগিব তাৰ পিছত ইয়াতে যেহেতু আমাৰ ইউজাৰ আইডিটো মানে ইমেইল আইডি ওকে ইউজাৰ আইডিটো আপোনাৰ যেটো ইমেইল আইডি আৰু পাসওয়ার্ডটো যেটো কপি কৰিছিল এই আমাৰ ইমেইলত গৈছিল Bodoland ইউনিভাৰ্চিটি ফালৰ পৰা তাতে হেৰি কৰিছে ওকে তো ইমেইলটো এতিয়া দিও তো ইমেইলটো ইমেইল আইডি ইয়াতে দিম তাৰ পিছত ইয়াতে দিল দুটা এতিয়া সাইন ইন লিখা আছে না তলত ইয়াতে সাইন ইনত ক্লিক কৰিব ওকে তো চাও ইয়াতে
তাৰপিছত ইয়াতে লিখা আহিব যে আমি প্ৰফাইল ক্ৰিয়েট কৰা নাই প্ৰফাইল ক্ৰিয়েট কৰাৰ কাৰণে ক্ৰিয়েট মাই প্ৰফাইলত ইয়াতে ক্লিক কৰিব এতিয়া ক্লিক কৰাৰ লগে লগে ইয়াতে যেটো আমাৰ এনেকুৱা এটা ইন্টাৰফেস আহি যাব ইয়াতে পাৰ্সোনাল যেটো আমাৰ ডিটেইলছখিনি ইয়াতে দিব লাগিব আৰু ইয়াতে যোনটো হেৰি আছে গাৰ্ডিয়ান যদি সেম হয় তেনেহলে নো থাকিব আৰু যদি সেম নহয় মানে যদি পেৰেন্টস বা মামা কিবা কিবি হয় তেনেহলে নো দি কেনে ইয়াতে ইয়েস দি কেনে হেৰি তোলে ব্লাড গ্ৰুপ আছে জেন্ডাৰ আছে আপোনাৰ ক্যাটাগৰি আছে ৰিলিজন আছে এবোৰ এটা এটাকে সিলেক্ট কৰি দিব ফিজিক্যালি যদি ডিসেবল হয় বা নরমাল হলে নরমাল দিব তাৰপিছত এক্সট্ৰা কাৰিকুলাম এক্টিভিটি এবোৰ আছে ইয়াতে গেমছ আছে তাৰপিছত আপোনাৰ কিবা গাইডেন্স আছে কালচাৰাল এক্টিভিটি এনসিসি যদি আছে ইয়াতে দিব নহলে আৰু নেক্সট মাৰি কেনে নেক্সট পেজত আহি যাব এটা আপোনাৰ কোৱালিফিকেশন ডিটেইলছ খিনি ইয়াতে দিব দিছে কোৱালিফিকেশন ডিটেইলছত প্ৰথমে আপোনাৰ যেহেতু এইচএসএলসি হেৰি আছে যেনেকুৱা কোৱালিফিকেশনছ আমি ইয়াতে দিব লাগিব ওকে তাৰপিছত ইয়াতে এড্ৰেছ আছে বেংক ডিটেইলছ আছে ৰিভিউ কৰিব পাৰিব এখানে হৈছে ফাৰ্স্ট স্টেপ হয় ওকে তো ইয়াতে যেটো হেৰি আছে এটা আপোনাৰ এইচএসএলসি কোৱালিফিকেশনছ খিনি ইয়াতে দিব লাগিব যে এইচএসএলসি কোৱালিফিকেশন ইয়াতে বোৰ্ড নেম এটা তাৰ পিছতে এটা বোৰ্ডটো কি এটা আহি যাব এন্ড দেন ইয়াতে তৰলৈ যদি আমি ইয়াতে ক্লিক কৰো সেৱাটো আহি যাব ইয়াতে সেৱাৰ তাৰ পিছতে পাসিং ইয়াৰটো ইয়াতে দিব লাগিব এটা চাওক ইয়াতে তো ইয়াতে পাসিং ইয়াৰটো ৰেজিষ্ট্ৰেচনটো ৰোল নম্বৰ তাৰ পিছত টোটাল মাৰ্ক আৰু অবটেইন মাৰ্ক ওকে টোটাল মাৰ্কটো যেনেকুৱা 600 আছিল মেট্ৰিকত তাৰ পিছত অবটেইন মাৰ্কটো কিমান পালে যেনেকুৱা 400 পালে বা 300 পালে ইয়াতে দি দিব ওকে তো পাৰ্চেন্টেজটো অটোমেটিক্যালি আহি যাব এটা যেটো মানে কি পাৰ্চেন্টেজ অফ মাৰ্কস লিখা আছে ওকে পাৰ্চেন্টেজ অফ মাৰ্কস ইয়াতে অটোমেটিক্যালি 70 হোক বা 80 হোক অটোমেটিক্যালি আহি যাব এটা আৰু লিখিব নালাগে তাৰ পিছত ইয়াতে যেটো মানে কলেজ নেম বা স্কুল নেম তো এই স্কুল নামটো ইয়াতে দিব এন্ড দেন ইয়াতে আছে এইচএসএলসি ওকে এইচএস মানে এইচএসৰ যেটো মানে কি কোৱালিফিকেশনছ ইয়াতে দিব লাগিব বোৰ্ড নেম এহেশেক আছিলে তো এহেশেক দিব আদা থাকিলে আদা দিব তাৰ পিছত ইয়াতে মানে স্ট্ৰীম টু আৰ্টস কমাৰ্স সায়েন্স লিখি দিব এন্ড হ্যাভ ইউ পাস দা এক্সামিনেশন ইয়েস কাৰণ সবে পাস কৰিছে ইয়েস দিবই লাগিব সবে এন্ড দেন ইয়াতে পাসিং যেটো ইয়াৰ লিখা তাৰ পিছত ৰেজিষ্ট্ৰেচন নম্বৰ ৰোল নম্বৰ এন্ড দেন টোটাল মাৰ্ক কিমান আছিল যেনেকুৱা 500 আছিল আমাৰ এইচএসত ৰাইট তো 500 ৰ ভিতৰত কিমান পালে অবটেইন মাৰ্ক 300 400 যোনটো পায় আপোনাৰ এটা অবটেইনত দি দিব ওকে তাৰ পিছত পাৰ্চেন্টেজটো অটোমেটিক্যালি ইয়াতে মানে কাউন্ট কৰি লব বা আহি যাব ইয়াতে লিখিব নালাগে আৰু ওকে এন্ড দেন স্কুলৰ বা ইনষ্টিটিউচন নেম বা কলেজ নেম আপোনাৰ ইয়াতে দিব এন্ড দেন গ্ৰেজুৱেচন ইয়াতে লিখা আছে BA বিএসসি এটা যদি ক্লিক কৰে এটা আহি যাব তলত মানে কি বাকসবোৰত মানে কি দিব লাগে এটা যেনেকৈ বিএ আছে বিএসসি আছে বিকম আছে বিবিএ বিসিএ ওকে তো এইবোৰ কোৱালিফিকেশনছৰ পৰা যদি হৈছে আপুনি এপ্লাই কৰিব পাৰিব তাৰ পিছত ইয়াতে পোষ্ট গ্ৰেজুৱেচনটো দিব পাৰিব কাৰণ পোষ্ট গ্ৰেজুৱেচন নিদিলেও হ'ব ইয়াতে ক্লিক কৰিব ইয়াতে যদি আমি ইয়াতে আৰু এটা বস্তু আছে ইয়াতে BEdৰ বস্তুখিনি আছে BEd নালাগে MAd যদি এপ্লাই কৰিব তেনেহলে BEd টো দিব লাগিব আছে এড তাৰ পিছত যেটো লিখা আছে মোৰ ইনফৰমেশন এই যেটো ইয়াতে এড মোৰ ইনফৰমেশনত ক্লিক কৰি কেনে আপুনি অতিৰিক্ত হবে আৰু যদি কিবা কোৱালিফিকেশন থাকে কেনে এড কৰিব পাৰিব ইয়াতে ওকে তো এটা চাব মানে গুটি ডিটেইলছ খিনি দিয়া হল দো এনেকে আৰু BA টো এনেকে দিব BA টো কোৱালিফিকেশন যেটো নেম এটো BA আৰু ইউনিভাৰ্সিটি যদি আদাৰ হয় আদাৰটো দি কেনে গুটি ডিটেইলছ খিনি ইয়াতে দিব ওকে যেনেকৈ ইয়াতে মই দিছো BA হক তাৰ পিছত মানে ইউনিভাৰ্সিটি টো আৰু এটা মানে যিখিনি আমাৰ কোৱালিফিকেশনছ আছে এটা তাৰ পিছত ইউনিভাৰ্সিটি টো যেটো আছে এটো যেটো বড়োলেণ্ড ইউনিভাৰ্সিটি নহয় আমাৰ আদাৰ ইউনিভাৰ্সিটি দ্যাটস হোৱাই সিলেক্ট আদাৰ এণ্ড ইউনিভাৰ্সিটি কোনটো এটো লিখি দিব লাগিব এণ্ড দেন তাৰ পিছত যেটো অনাৰ্স আছিল মোৰ মানে মেজৰ সাবজেক্ট আছিল সো এই কাৰণে এটা অনাৰ্স দিব লাগিব আৰু পাস থাকিলে পাস কোৰ্সটো মানে ৰেগুলাৰ দিব এণ্ড দেন সাবজেক্টটো এটা সিলেক্ট কৰিলো ওকে তাৰ পিছত সাবজেক্টৰ ক্লিক কৰিলে কি অনাৰ্স আছিল এই গুটি ডিটেইলছ খিনি এটা আহি যাব যেটো অনাৰ্স আছিল আপোনাৰ এটা ইয়াৰ পৰা সিলেক্ট কৰি দিব ওকে মই এটা সিলেক্ট কৰি আছো পলিটিক্যাল সায়েন্স ওকে এণ্ড দেন ইয়াতে হ্যাভ ইউ পাস দা এক্সাম যদি আপুনি এক্সাম পাস কৰিছে ইয়াতে তো ইয়েস অটোমেটিক্যালি আহি গৈছে যদি এফিয়াৰিং হয় তেনেহলে ইয়াতে ক্লিক কৰি কেনে নো
ক্লিক কৰিব লাগিব তাৰপিছত ইয়াতে ৰেজিষ্ট্ৰেশ্যন নম্বৰ ৰোল নম্বৰ তাৰপিছত ইয়াত এটা হেৰি বস্তু আছে ইয়াতে টোটেল মাৰ্ক আৰু অবটেইন মাৰ্ক ওকে তো ইয়াতে আমাৰ সময়ত যেহেতু বেলেগ আছে CBCS এৰ কোৰ্সৰ আগত সো এই কাৰণে এটা 25000 টোটেল আৰু 700 আমাৰ 1700 আছিল মেজৰত সো এই কাৰণে ইয়াতে আমি ইয়াতে সিম্পল ভাবে দিছো কিন্তু যদি CBCS কোৰ্স হয় অলপ বেলেগ হয় হেতু আৰু এটা ভিডিও আছে মোৰ ইয়াতে আৰামসে এটা ডেসক্ৰিপশনত দিয়া থাকিব হেতু চাইকেন ইয়াতে দিব পাৰিব ওকে আৰু পাৰ্চেন্টেজটো অটোমেটিক্যালি এটো আহি যাব আৰু কলেজ যেটো আছে এটা কলেজৰ নামটো ইয়াতে ক্লিক কৰি কেনে কলেজৰ নামটো ইয়াতে লিখি দিব ওকে তাৰ পিছত এখানে ডিটেইলস হল এটা যদি মানে এটো কৈছে যে মাস্টাৰ ডিগ্ৰী থাকে আপোনাৰ ইয়াতে ক্লিক কৰি দিব B.Ed আমাৰ নালাগে মাস্টাৰ ডিগ্ৰীৰ কাৰণে কি কয় M.Ed ৰ কাৰণে লাগিব আৰু ইয়াতে মোর ইনফৰমেশনত ক্লিক কৰি কেনে বেছি এটো ইনফৰমেশন কৰিব তাৰ পিছত যদি সেভ এন্ড নেক্সট ক্লিক কৰো এটা আহি যাব আমাৰ বেংকৰ নহয় বেংকটো পিছত হ'ব ৰিভিউটো পিছত কৰি পাৰিব এটা যে এড্ৰেছ কিনি ওকে এড্ৰেছত ইয়াতে যেটো আছে ডকুমেন্ট টু প্ৰুফ কৰাৰ কাৰণে বা আমাৰ এজ এ প্ৰুফ হিচাপে কি ডকুমেন্ট দিব এটা সব আছে আধাৰ কাৰ্ড আছে ভোটাৰ আই কাৰ্ড আছে যেটো আছে বা PRC আছে যেটো আছে আপোনাৰ হেতু ইয়াতে সিলেক্ট কৰি কেনে এটা যিকোনো এটা মানে গুটিখিনি নালাগে যিকোনো এটা ইয়াতে ক্লিক কৰি দিব and then ইয়াতে as a permanent address 1 and permanent address 2 মানে address 1 and address 2 লিখা আছে ইয়াতে এড্ৰেছ 1 ত আপোনাৰ গাঁৱৰ নাম বা টাউনৰ নামটো দিব পাৰে and then address 2 হেৰি আছে মানে যিকোনো এটা ডিস্ট্ৰিক্ট হয় তাৰপিছত এটা সিলেক্ট কৰি যাব গুটিখিনি ডিটেইলস যদি সিলেক্ট কৰা হৈছে কৰেসপন্ডেন্স যেটো এড্ৰেছ আছে যদি সেম হয় তেনেহলে ইয়াতে ইয়েস কৰি দিব তেনেহলে তলত গুটি ডিটেইলসখিনি আহি যাব আৰু যদি সেম নহয় বেলেগ এখন জায়গাত থাকে তেনেহলে বেলেগ হ'ব তো এনেকে গুটি ডিটেইলসখিনি ইয়াতে ফিলআপ কৰিলো মই তো এতিয়া সেভ এন্ড নেক্সট ক্লিক কৰিম সেভ এন্ড নেক্সট ক্লিক কৰাৰ লগে লগে ইয়াতে বেংক ডিটেইলস খিনি দিব লাগিব বেংক ডিটেইলস ওকে এটা বেংক তাৰ পিছত প্ৰিভিউ কৰিব পাৰিব বেংক ডিটেইলসত ইয়াতে বেংক একাউন্ট নম্বৰ দিব লাগিব তাৰ পিছত একাউন্ট হোল্ডাৰ নেম আপোনাৰ নামটো দিব লাগিব এন্ড দেন ইয়াতে বেংক নেম আৰু ব্ৰাঞ্চ নেম আপোনাৰ ব্ৰাঞ্চ নেমটো মানে একাউন্টত থাকিব আৰু তাৰ পিছত IFSC কোড ইয়াতে দি কেনে আপোনাৰ যেটো ডু ইউ একসেপ্ট দা ডিক্লাৰেশনস ইয়াতে ক্লিক কৰি এন্টাৰ সেভ এন্টাৰ নেক্সট ইয়াতে ক্লিক কৰি দিব লাহেকে তাৰ পিছত নেক্সট আমাৰ পেজত লৈ যাব এটা চাওক নেক্সট পেজত প্ৰিভিউ কৰি পাৰিব তো ইয়াতে গুটি ডিটেইলস খিনি আপোনাৰ ইয়া আহি যাব যদি মানে কিবা ভুল হয় তললৈ মানে বেক কৰি কেনে হেতু শুধৰাব পাৰে তো এতিয়া তাৰ পিছত গুটি ডিটেইলস খিনি চালো এটা কমপ্লিট মাই প্ৰফাইল এটা কমপ্লিট হল এটা লিখি দিব এন্ড গো টু ডেস্কবৰ্ড এটা হে কৈছে যে গো টু ডেস্কবৰ্ড ইয়াতে ডেস্কবৰ্ডত যাব তো এতিয়া স্কোৰ হৈ আছে অলপ টাইম ল'ব পাৰে তাৰ পিছত নিউ কোৰ্স লিখা আছে ইয়াতে ডাইৰেক্টলি ক্লিক কৰি দিব বাকি কোড চাব নালাগে ইয়াতে নিউ কোৰ্সত ক্লিক কৰিলে আপোনাৰ B.Ed আৰু M.Ed ৰ কাৰণে এটা অপচনটো খোল খাই গৈছে ইয়াতে চাব পাৰিছে এই যে মানে বহুতে হয়তো মানে ক'ব পাৰে যে পুৰান ওয়েবসাইট হয় এটো নহয় এটো চাব পাৰে আপোনাৰ ফাৰ্স্ট সেমিস্টাৰ 1 জুনৰ পৰা আৰম্ভ হৈছে 2024 আৰু 20 তাৰিখ হৈছে লাষ্ট ডেট এটো হৈছে B.Ed ৰ এটা এপ্লাই নাওত ক্লিক কৰি আপুনি হেৰি কৰি পাৰিব এটো M.Ed ৰ কাৰণে হেতু আছে মাস্টাৰ অফ আৰ্টছ ফাৰ্স্ট সেমিস্টাৰ 1 তাৰিখৰ আৰম্ভ হৈছে 20 তাৰিখ হৈছে লাষ্ট ডেট মানে 20 জুন ওকে তো ইয়াতে আপোনাৰ একো কৰিব নালাগে জাস্ট এপ্লাইত ক্লিক কৰিব এপ্লাইৰ ক্লিক কৰিলে যা অকনমান ইয়াতে লোডিং হ'ব পেজটো তো তাৰ পিছত ইয়াতে চাওক তো পেজ লোডিং হোৱাৰ পিছত ইয়াতে আকৌ বেসিক ইনফৰমেশন ইয়াতে দিব দিছে মানে বেসিক ইনফৰমেশন খিনি আহি যায় অটোমেটিক্যালি আমাৰ কিছুমান ইয়াতে চাওক সেন্টাৰ সিলেক্ট কৰিব লাগিব ইউনিক আইডি দিব লাগিব তাৰ পিছত কোটা ৰিজাৰ্ভেশনছৰ বোৰ ইয়াতে দিব লাগিব আপোনাৰ বেসিক ইনফৰমেশন এখিনিয়ে এটা সেন্টাৰ যে কলেজ যেটো কোড আছে ইয়াতে কলেজ কোড ক্লিক কৰিলে আপোনাৰ যেটো বডোলেণ্ড ইউনিভাৰ্সিটি আন্ডাৰত কলেজবোৰ আছে সেই কলেজবোৰত ইয়াতে আহি যাব বিভিন্ন কলেজ আছে যদি এই কলেজবোৰ থাকে তেনেহলে কোডটো অটোমেটিক্যালি ইয়াতে ডিটেক্ট কৰি ল'ব আৰু যদি নাথাকে আদাৰ কলেজ থাকে তেনেহলে 200 নম্বৰ যেটো হেৰি আছে এটো দিলে হল ওকে আদাৰ কলেজ তো তাৰ পিছত ইয়াতে টেষ্ট সেন্টাৰ এটা ক্লিক কৰিব টেষ্ট সেন্টাৰ আপোনাৰ কোনটো ঠাইত টেষ্ট হ'ব যেনে কোকৰাঝাৰ আছে তাৰ পিছত ইভেন একাডেমি আছে ডাইট মৰিগাঁৱত আছে
তাৰপিছত বৰমা আছে, BS কলেজ হাউলি আছে, ওদালগুৰিত আছে, আপোনাৰ ওদালগুৰি কলেজ নলবাৰীত আছে। তো এইবোৰ আপোনাৰ যিটো এক্সাম চেণ্টাৰ তো সেইটো চিলেক্ট কৰি ল'ব। অ'কে, কোকৰাঝাৰত আছে। তাৰপিছত এইবোৰ হৈছে আমাৰ বড়োলেণ্ড ইউনিভাৰ্চিটি B.Ed এণ্ট্ৰেঞ্চৰ কাৰণে চেণ্টাৰ। তাৰপিছত ইয়াতে আপোনাৰ ইউনিক DSA যিটো ইউনিক আইডি দিব লাগে ইয়াতে দিব লাগিব আপোনাৰ। চবৰো আছে কিজানি, আৰু যদি নাই ইয়াতে দিব লাগিব। ইয়াতে ক্লিক হেয়াৰ লিখা আছে, ইউনিক আইডি বনাব দিছে ইয়াতে ক্লিক হেয়াৰত ক্লিক কৰি কেনে আপুনি ইউনিক আইডি এটা নতুনকৈ বনাব পাৰি। আপোনাৰ HS পাছ দিব আৰু যিটো চিকিউৰিং এডমিশ্যন সেইটো দিব UG। অ'কে, তো এই দুটা দিয়াৰ পিছত ইয়াতে ক্লিক কৰিব। হোষ্টেলত থাকিলে হোষ্টেলটো ক্লিক কৰিব, আৰু যদি নাথাকে নাই ইয়াতে BPL যদি হয় yes দিব। তাৰপিছত ইয়াতে কাৰিকুলাৰ কোটাৰ মানে কালচাৰেল এক্টিভিটিছ আছে, এটা চাব পাৰিছে। কালচাৰেল এক্টিভিটিছ আছে, NCC গেমছ, তাৰপিছত আৰু কিবা গাইড শ্ব'জ গাইড ইয়াতে যদি আছে দিব। এণ্ড দেন কাষ্ট ইয়াতে SC হয়, ইয়াতে SCটো চিলেক্ট কৰি দিব। আপোনাৰ জেনেৰেল হ'লে জেনেৰেল দিব। এণ্ড দেন ৰিজাৰ্ভেশ্যন আদাৰ যি থাকে EWS যেনেকুৱা আছে প্ৰথমতে। তাৰপিছত এমপ্লয়মেণ্ট কোটা আছে, এইবোৰ কোটাৰ পৰা যদি হয় আপুনি ক্লিক কৰি দিব, নহ'লে ইয়াতে ছেভ আৰু নেক্সটত জাষ্ট ক্লিক কৰি দিব। অ'কে, তো ছেভ এণ্ড নেক্সটত ক্লিক কৰিলে ইয়াতে চাওক এণ্ড আপলোডছ আহি গৈছে। ইয়াতে কোৱালিফিকেশ্যনছখিনি অট'মেটিকেলি আপলোডত মানে যিটো মানে কোৱালিফিকেশ্যনছখিনি ইয়াতে ডিটেক্ট কৰি ল'ব আগৰ পৰা যিমানখিনি কোৱালিফিকেশ্যন দিয়া হৈছিলে। চ' গোটেই ডিটেইলছখিনি ইয়াতে চাব পাৰে। তো ইয়াতে একো কৰিব নালাগে, জাষ্ট ছেভ আৰু নেক্সটত ইয়াতে ক্লিক কৰি দিব। অ'কে, তো ছেভ আৰু নেক্সটত ক্লিক কৰিলে ইয়াতে আপলোডৰ অপশ্যনটো আহি গৈছে। এতিয়া বহুতে সুধি আছিলে কি আপলোড কৰিব লাগে বড়োলেণ্ড ইউনিভাৰ্চিটি B.Ed এণ্ট্ৰেঞ্চ এপ্লাই কৰোঁতে। প্ৰথমে ইয়াতে চাওক আপোনাৰ যিটো SSLC যিটো ফাৰ্ষ্ট চাৰ্টিফিকেট আছে ইয়াতে আপলোড কৰিব লাগিব। এণ্ড দেন HS মাৰ্কছ আপলোডত ক্লিক কৰিলে কিন্তু এতিয়া আপোনাৰ গেলাৰীৰ পৰা আপলোড কৰি যাব। তাৰপিছত HS মাৰ্কশ্বিট ইয়াতে আপলোড কৰিব লাগিব। এণ্ড দেন HSৰ যিটো SSLCৰ যিটো এডমিট কাৰ্ড আছে, HS পাছ চাৰ্টিফিকেট, গ্ৰেজুৱেশ্যনৰ মাৰ্কশ্বিট, এণ্ড দেন গ্ৰেজুৱেশ্যনৰ পাছ চাৰ্টিফিকেট, গ্ৰেজুৱেশ্যনৰ ৰেজিষ্ট্ৰেশ্যন, তাৰপিছত SSLCৰ মাৰ্কশ্বিট ইয়াতে দিব লাগিব, কাষ্ট চাৰ্টিফিকেট ইয়াতে দিব লাগিব। এণ্ড দেন পাছবুক আপোনাৰ, অ'কে, বেংকৰ এটা পাছবুক লাগিব। গেপ চাৰ্টিফিকেট এটা বেলেগ এটা ভিডিঅ' বনাম গেপ চাৰ্টিফিকেট লৈ, বহুত কনফিউজ আছে। তাৰপিছত ডমিচাইল মানে যিকোনো এটা চাৰ্টিফিকেট আপলোড কৰি দিব, বেংকৰ কি কয় আপোনাৰ আধাৰ, ভোটাৰ আই কাৰ্ড। তাৰপিছত DAC যিটো বনাইছিলে চাৰ্টিফিকেটটো সেইটো ইয়াতে আপলোড কৰি দিব লাগিব। DAC মানে যিটো ইউনিক আইডি, তেনেকৈ এটাৰ পিছত এটা আপলোড কৰি আছোঁ। আৰু বস্তু এটা PDF ফাইলত কিন্তু আপলোড কৰিব লাগিব, বাকী ফাইল এটা একচেপ্ট নকৰিব। অ'কে, PDF ফাইলটো কেনেকৈ বনাব লাগে এইটো বহুতে নাজানে। তো ইয়াতে ছেভ আৰু নেক্সটত ক্লিক কৰিলোঁ। মই সোনকালে কৰি আছোঁ, কিছুমান বহুত লং প্ৰচেছ হয় বড়োলেণ্ড ইউনিভাৰ্চিটিত। তো ছেভ নেক্সটত ক্লিক কৰাৰ পিছত ইয়াতে এনেকৈ আহি যাব আপোনাৰ গোটেই ডিটেইলছখিনি। অলপ পিছত লোডিং কৰিব যদি দিয়ে তেনেহ'লে ইয়াতে এটাৰ পিছত এটা ষ্টেপবিলাক চাব পাৰিব। তো মই ইয়াতে জাষ্ট কমপ্লিট মাই এপ্লিকেশ্যনত ক্লিক কৰি দিম। কমপ্লিট মাই এপ্লিকেশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চাব পাৰে পে'মেণ্ট ডিটেইলছখিনি আহি গৈছে। বড়োলেণ্ড ইউনিভাৰ্চিটিৰ B.Ed এণ্ট্ৰেঞ্চৰ কাৰণে যদি এপ্লাই কৰে আপোনাৰ কিমান পে'মেণ্ট কৰিব লাগিব ইয়াতে আছে। ফিজ ষ্ট্ৰাকচাৰটো 700, আৰু তাৰপিছত আই এগ্ৰী ইয়াতে দ্য পে'মেণ্ট ক্লিক কৰিব এণ্ড মেক পে'মেণ্ট। অ'কে, তাৰপিছত অট'মেটিকেলি এইখিনি বস্তু ডিটেক্ট হৈ যাব, অট'মেটিকেলি কাম কৰিব, আপুনি একো কৰিব নালাগে ইয়াতে। তাৰপিছত অট'মেটিকেলি বেলেগ এটা ছাইটত ৰিডাইৰেক্ট কৰি লৈ যাব। ইয়াতে চাওক। অ'কে, ইয়াতে কিন্তু অলপ টাইম লাগিব পাৰে, কাৰণ মোৰ বহুত টাইম লাগিছে, শ্বৰ্টকাট মাৰি দিছোঁ ইয়াতে কাট কৰি কেনে। তো তাৰপিছত ইয়াতে পে'মেণ্টৰ ডিটেইলছখিনি আহি গৈছে, আৰু মানে কিছুমান অলপ টকা বেছি ৰাখিছে ইয়াতে। 750 আছিলে, 768 হৈছে পে'মেণ্ট। বেংক চাগে ইয়াতে বেংকৰ চাৰ্জ কাটিব। তো ইয়াতে বিভিন্ন অপশ্যন আছে, যেনেকুৱা আপোনাৰ UPI আছে, ৰিৱাৰ্ড আছে, গুগল পে', নেট বেংকিং, অ'কে, ভীম UPI, পে'টিএম আছে। তো ইয়াতে যিটো আপোনাৰ সুবিধা হয় সেইটো হেৰি কৰি দিব। এতিয়া গুগল পে' যদি কৰে এতিয়া গুগল পে' UPI আইডিটো বহাই কেনে এতিয়া মেক পে'মেণ্ট আহিব। UPI আইডিটো জানেই আপোনাৰ যিটো ইমেইল আইডিৰ নিচিনা হয়, @OKSBI বা কিবা থাকে, তো সেইবোৰ হৈছে UPI। তো এনেকৈ বড়োলেণ্ড ইউনিভাৰ্চিটিত আপুনি নিজেই কৰিব পাৰিব যিটো এপ্লাইটো। অ'কে, ইয়াতে বেলেগ আকৌ হেল্প কৰিব নালাগে। আৰু যদি কিবা প্ৰব্লেম হয় ইয়াতে ডেছক্ৰিপশ্যনত আপোনাৰ কমেণ্ট বক্স খোলা আছে, ডাইৰেক্টলি কমেণ্ট কৰি দিব। মই নহ'লে বহুতে আছে যিসকলে আপোনাক হেল্প কৰিবৰ কাৰণে ইয়াতে সহায় কৰিব। ঠিক আছে, তো ষ্টেপবিলাক ভালকৈ ফ'ল' কৰিব আৰু নিজৰটো নিজে মানে হেৰি কৰি যাওক। আৰু আগলৈ ভিডিঅ' পাবলৈ এই চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিব। বড়োলেণ্ড ইউনিভাৰ্চিটি, গুৱাহাটী ইউনিভাৰ্চিটি হওক। অ'কে, চ' ধন্যবাদ।